কিবা সুবিধা পাওঁ নেকি, বা মোৰ মানুহজনো আজি প্ৰেচাৰিষ্ট হৈ বিচনাতে আৰু মোৰ ডাঙৰ ছোৱালীও এনেকুৱা। কি বিচাৰে আপুনি? যা ছোৱালীক যদি যাতে মই তাত ভালকৈ থ'ব পাৰোঁ, আপোনালোকৰ ফালৰ পৰাও তাই যাতে কিবা ট্ৰিটমেণ্ট সহায় সুবিধা সাহায্য যাতে পাওঁ, অন্য তাই তাই ভালে থাকক। আৰু কি বিচাৰে মানে তাই? এতিয়া ছোৱালী অকল এজনী এই আছিলে ন? আৰু এজনী আছে ছোৱালী, আৰু এজনী আছে। তাই কিমান স্কুললৈ গৈছে এতিয়া? তাই 12 বছৰ। 12 বছৰ? তাই সুস্থ? তাই সুস্থ। এতিয়া উপাৰ্জন হিচাপে অকল মই অকল ঘৰে মই অকলে কাম কৰোঁ, এতিয়া কোনফালে চাম? নে মানুহজনকে চাম নে তাইকে চাম? আকৌ ভালো আছে এটা সৰু তাই ছোৱালী। ক'ত কৰে আপুনি কাম? এতিয়া মানুহৰ ঘৰতে কাম বিচাৰি ফুৰিছোঁ, কেনিও পোৱা নাই। বহুত দূৰত দূৰত পাইছোঁ, মানে চাইকেলো বেয়া হ'ল, যাব নোৱাৰোঁ। কিবা এনেকুৱা ল'ৰা ছোৱালী থ'ব পৰা কিবা সুবিধা আছে সেইখিনি মোক কৰি দিয়ক, তেতিয়া বহুত ভাল পাম আৰু। সেইকণ যদি সহায় কৰি দিয়ে আপোনালোকৰ ফালৰ পৰা। এতিয়া উপাৰ্জন হিচাপে তেখেতৰ পত্নীয়ে এতিয়া তেখেতসকলে আহ্বান কৰিছে যে ছোৱালীজনী যিহেতু শাৰীৰিকভাৱে সক্ষম, গতিকে সেই ছোৱালীজনীক ক'ৰবাত যদি থোৱাৰ ব্যৱস্থা কৰা হয় পাৰ্মানেণ্টলি, তেতিয়া অন্তত মাকগৰাকীয়ে আৰু এগৰাকী যিহেতু 12 বছৰীয়া ছোৱালী আছে, সেই ছোৱালীজনীৰো এতিয়া তাই পঢ়ি আছে, গতিকে তাইকো চাব লাগে, গিৰিয়েককো চাব লাগে আৰু সেই ছোৱালীজনীকো চাব লাগে। গতিকে কোনফালে কি কৰিব সেইকাৰণে যদি ছোৱালীজনীক ক'ৰবাত থ'ব পৰা যায়, আৰু আজিলৈকে চৰকাৰৰ পৰা একো তেওঁলোকে সাহায্য পোৱা নাই, কিবা এটা তেওঁলোকে যদি পোৱা যায় তেতিয়াহ'লে বহুতেই ভাল হ'ব। ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।